আজি আমি যিটো টপিকৰ ওপৰত আলোচনা কৰিম সেই টপিকটো সকলোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, কাৰণ আমি সদায় ইউজ কৰি থাকোঁ কিছুমান বাক্য, আৰু যি বাক্যবিলাকত আমি সৰু সৰু শব্দ এটাৰ কাৰণে আমি বাক্যবিলাক কমপ্লিট কৰিব নোৱাৰোঁ। তো তেনেধৰণৰ টপিকৰ ওপৰত আজি আমি আলোচনা কৰিম, আৰু সেয়া হৈছে কেন। তো বন্ধুসকল, আমি কেন বাক্য এটাত কেনেকৈ ইউজ কৰিব পাৰোঁ তাকে আমি আলোচনা কৰিম। কেন হৈছে এটা মডাল ভাৰ্ব। মডাল ভাৰ্ব মডাল মানে হৈছে মনৰ ভাৱ ব্যক্ত কৰা, মনৰ ভাৱ প্ৰকাশ কৰা, কৰ্তাৰ মনৰ ভাৱ প্ৰকাশ কৰা, এইটো আছিলে মডাল। তো বন্ধুসকল, কেন আমি পাৰাৰ অৰ্থত ইউজ কৰোঁ। কেন মানে হৈছে একচুৱেলি পাৰা। ধৰক মই অংকটো কৰিব পাৰোঁ, সি সাঁতুৰিব পাৰে, ডেট মিনছ পাৰাৰ অৰ্থত আমি কেন ইউজ কৰোঁ। তো আমি সহজ সূত্ৰৰ সহায়ত বুজিবলৈ চেষ্টা কৰিম কেনটো আমি কেনেকৈ আৰু ক'ত ইউজ কৰিব লাগে তাকে আজি আমি বুজিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, আপোনালোকলৈ মোৰ এটাই ৰিকুৱেষ্ট, ভিডিঅ'টো শেষলৈকে চাই থাকিব, নিশ্চয় বুজিব পাৰিব আৰু কেনৰ সকলো ডাউট ক্লিয়াৰ হৈ যাব। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। তো বন্ধুসকল, প্ৰথমতে মই ক'ব বিচাৰিছোঁ যে কেনটো আমি এনেকুৱা অৰ্থত প্ৰকাশ কৰিম, পচিবিলিটি, পচিবিলিটি, কেপাবিলিটি, পাৱাৰ, এবিলিটি। পচিবিলিটি মানে হৈছে সম্ভাৱনা। কিছুমান বাক্য এনেকুৱা আছে যে সম্ভাৱনা বুজায়, ধৰক 90% সম্ভাৱনা থাকিলে তেনেকুৱা অৰ্থত আমি কেন ইউজ কৰিম। আকৌ কেপাবিলিটি বা পাৱাৰ, ইয়াতে লিখিছোঁ আকৌ পাৱাৰ, কেপাবিলিটি বা পাৱাৰ মানে হৈছে ক্ষমতা। ধৰক কোনো এটা কাম কৰাৰ ক্ষমতা আছে, কিবা এটা কৰাৰ ক্ষমতা আছে, সেই ক্ষেত্ৰতো আমি কেন ইউজ কৰিম। আকৌ এবিলিটি, এবিলিটি মানে হৈছে যোগ্যতা, যে যোগ্যতা বুজাবলৈ আমি কি ইউজ কৰিম, কেন ইউজ কৰিম। তো নিশ্চয় বুজিব পাৰিছে যে কেনটো আমি পচিবিলিটি, কেপাবিলিটি, পাৱাৰ আৰু এবিলিটি এই ক্ষেত্ৰত আমি কেন ইউজ কৰিম। সম্ভাৱনা, ক্ষমতা, যোগ্যতা, এনেকুৱা যিবিলাক বাক্যত আমি ইউজ কৰোঁ, যিবিলাক বাক্যত আমি এনেকুৱা শব্দবিলাক ইউজ কৰোঁ, তেতিয়া আমি যিবিলাক বাক্যত এনেকুৱা অৰ্থ প্ৰকাশ কৰে, ধৰক সম্ভাৱনা আছে কোনো এটা কামৰ, ধৰক কোনোবাই কিবা কোনো এটা কাম কৰাৰ ক্ষমতা আছে, কোনোবাই ক্ষমতা বুজালে, আকৌ যোগ্যতা বুজালে, তেনেকুৱা অৰ্থত আমি কেন ইউজ কৰিম। এতিয়া আমি এটা সূত্ৰ হৈ বুজিবলৈ চেষ্টা কৰোঁ। ইয়াতে চাওক যে ছাবজেক্টৰ পিছত আমি কেন লিখিছোঁ, যে ছাবজেক্টৰ পিছত কেন ইউজ কৰিছোঁ, আকৌ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম, তাৰপিছত আমি অবজেক্টটো লিখি দিছোঁ। ডেট মিনছ এই ফৰ্মুলা ইউজ কৰি কেনে আমি বাক্য এটা গঠন কৰিব লাগিব। আকৌ এই বাক্যটো আমি এফাৰ্মেটিভ চেণ্টেন্সত, ডেট মিনছ সৰ্বদক বাক্যত আমি গঠন কৰিম। আকৌ এই চেণ্টেন্সটোকে যেতিয়া আমি নেগেটিভ চেণ্টেন্সত, ডেট মিনছ নহয়বদক বাক্যত লিখিব লাগিব, তেতিয়া আমি জাষ্ট কেনৰ লগত আমি কেনট লিখি দিম। ছাবজেক্ট কেন নট, ভি ৱান অবজেক্ট কেন নট, এইটো আমি শ্বৰ্ট ফৰ্মত কাৰেণ্ট বুলিয়ে ক'ব পাৰি বা কেন বুলিয়ে ক'ব পাৰি। আকৌ ইণ্টাৰগেটিভ কৰিলে, ডেট মিনছ প্ৰশ্ন সুধিব গ'লে আপোনালোকে কেনটো আগত লিখি দিব, যে কেন, তাৰপিছত ছাবজেক্ট, ভাৰ্ব প্ৰেজেণ্ট ফৰ্ম, তাৰপিছত অবজেক্ট, তেতিয়া আমি কুৱেশ্যন সুধিব পাৰিম, আকৌ কুৱেশ্যন মাৰ্ক এটা দি দিব। এতিয়া আমি কেইটামান এক্সাম্পল সহকাৰে আকৌ ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰোঁ। ইয়াতে লক্ষ্য কৰক, মই প্ৰথম বাক্যটো লিখিছোঁ, ইউ কেন স্পীক ইংলিছ, ইউ কেন স্পীক ইংলিছ। ইউ ছাবজেক্ট লিখিছোঁ, কেন লগাই দিছোঁ, আকৌ স্পীক ভাৰ্ব প্ৰেজেণ্ট ফৰ্ম লগাই দিছোঁ, আকৌ অবজেক্টটো মই ইংলিছ লিখিছোঁ। আমি এই ফৰ্মুলাটো ইউজ কৰিলোঁ যে ইউ কেন স্পীক ইংলিছ, ডেট মিনছ তুমি ইংৰাজী ক'ব পাৰা, তুমি ইংৰাজী ক'ব পাৰা। এইটোলৈ, এই বাক্যটোলৈ লক্ষ্য কৰক, কেপাবিলিটি বা পাৱাৰ বুজাইছে এই চেণ্টেন্সটোত, কিয়নো তেওঁ, তোমাৰ ইংৰাজী কোৱাৰ ক্ষমতা আছে। তো এইটো কেপাবিলিটি বা পাৱাৰ এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে, চ' ইয়াত আমি কেন ইউজ কৰিলোঁ। ইউ কেন স্পীক ইংলিছ, আই কেন স্পীক ইংলিছ, হি কেন স্পীক ইংলিছ, এনেকৈ আমি বহুতো চেণ্টেন্স গঠন কৰিব পাৰোঁ। আকৌ এই চেণ্টেন্সটোক যদি আপোনালোকে নহয় বদক, ডেট মিনছ নেগেটিভ চেণ্টেন্সত পৰিৱৰ্তন কৰিব খোজে, তেতিয়া এনেকৈ ক'ব যে ইউ কেন নট স্পীক ইংলিছ বা ইউ কেন্ট স্পীক ইংলিছ, যে ইউ কেন নট স্পীক ইংলিছ, তুমি ইংৰাজী ক'ব নোৱাৰা, তেনেকৈ আমি নেগেটিভ চেণ্টেন্সত গঠন কৰিব পাৰোঁ। আকৌ যে এই চেণ্টেন্সটোকে যেতিয়া আমি ইণ্টাৰগেটিভ, ডেট মিনছ কুৱেশ্যন সুধিম, প্ৰশ্ন সুধিম, তেতিয়া আমি এনেকৈ ক'ব পাৰোঁ, জাষ্ট আমি কেনটো আগত লগাই দিম, কেন ইউ স্পীক ইংলিছ, কেন ইউ স্পীক ইংলিছ, তুমি ইংৰাজী ক'ব পাৰানে। আমি ইয়াত 3 নম্বৰ ফৰ্মুলাটো ইউজ কৰিলোঁ,
যে কেন লগাই দিলো সাবজেক্টৰ আগত আকৌ ভার্ব প্রেজেন্ট ফর্ম লগাই দিলো তাৰ পিছত আমি অবজেক্ট লিখি কেনে সাবজেক্টটো ধুনীয়াকৈ গঠন কৰিব কৰিলো আপোনালোকে এই ধৰণে বহুত সেন্টেন্স গঠন কৰিব পাৰিব জাস্ট ফর্মুলা কেটা মনত ৰাখিবলৈ শর্ট নলব আকৌ এই বাক্যটোলে লক্ষ্য কৰক হি কেন সুইম তো হাতৰিব পাৰে আমি সাবজেক্টৰ পিছত কেন লগাই দিছো তাৰ পিছত আমি ভার্ব প্রেজেন্ট ফর্ম লগাই দিছো যে হি ক্যান সুইম তেও সাঁতুরিব পারে আকো এই সেন্টেন্সটকে যেতিয়া আমি নেগেটিভ ফর্মত দ্যাট মিন্স নহয় বাদক বাক্যত পরিবর্তন করিম তেতিয়া আমি এনেকে লিখিব লাগিব হি ক্যান্ট সুইম হি ক্যানট সুইম যে তেও সাঁতুরিব নয় আকো আমি ইন্টারোগেটিভ দ্যাট মিন্স প্রশ্ন দিলে এনেকে কব লাগিব যে ক্যান হি সুইম ক্যান হি সুইম তেও সাঁতুরিব পারেনে তো আশা করছো নিশ্চয় বুঝব পারিছে এই বাক্যটোলৈ লক্ষ্য করো হি ক্যান পাস দ্য এক্সাম হি ক্যান পাস দ্য এক্সাম তেওঁ পৰীক্ষাত পাছ কৰিব পাৰে এই চেণ্টেন্সটোলৈ লক্ষ্য কৰক ইয়াত পচিবিলিটি বুজিছে পচিবিলিটি দেট মিনচ সম্ভাৱনা আছে যে তেওঁ পৰীক্ষাত পাছ কৰিব সম্ভাৱনা থকা বুজাইছে যে পাছ কৰিব ধৰক 90% সম্ভাৱনা আছে যে পৰীক্ষাত পাছ কৰাৰ 90% সম্ভাৱনা আছে চ' ইয়াত আমি কেন ইউজ কৰিলোঁ হি কেন পাছ দ্য এক্সাম আকৌ এই বাক্যটো যেতিয়া আমি নেগেটিভ ফৰ্মত গঠন কৰিম তেতিয়া এনেকৈ লিখিব লাগিব হি কেন নট পাছ দ্য এক্সাম হি কেন নট পাস দ্য এক্সাম তেওঁ পৰীক্ষাত পাছ কৰিব নোৱাৰে আকৌ ইণ্টাৰোগেটিভ ফৰ্মত আমি এনেকৈ লিখিম কেন হি পাছ দ্য এক্সাম তেওঁ পাছ কৰিব পাৰিবনে এনেকৈ আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ আকৌ এই বাক্যটোলৈ লক্ষ্য কৰোঁ যে ইট কেন ৰেইন টু নাইট আজি ৰাতি বৰষুণ দিব পাৰে এই বাক্যটোৰ সম্ভাৱনা বুজিছে ডেট মিনচ পচিবিলিটি আছে যে বৰষুণ দিব পাৰে 90% সেইটো সম্ভাৱনা আছে তেনেকুৱা ক্ষেত্ৰত আমি কেন ইউজ কৰিলোঁ ইট কেন ৰেইন টু নাইট বন্ধুসকল এতিয়া আমি কেন বিটো কেনেকৈ ইউজ কৰিম বাক্য এটাত ইয়াত লক্ষ্য কৰক মই ইয়াত ইয়াতে এটা ফৰ্মুলা ইউজ কৰিছোঁ যে আকৌ মই ইয়াতে এটা ফৰ্মুলা ইউজ কৰিছোঁ ইয়াতে লক্ষ্য কৰক ছাবজেক্ট তাৰপিছত কেন বি আকৌ নাম বা এডজেক্টিভ আমি লিখি দিলে বাক্য এটা গঠন কৰিব পাৰোঁ তো ইয়াতে লক্ষ্য কৰক মই প্ৰথম চেণ্টেন্সটো লিখিছোঁ যে হি কেন বি এ ডক্টৰ হি কেন বি এ ডক্টৰ তেওঁ এজন ডক্টৰ হ'ব পাৰে ইয়াতে লক্ষ্য কৰিব আমি কেন বি ইউজ কৰিছোঁ মেইন ভাৰ্ব নথকাৰ কাৰণে আমি বি টু ইউজ কৰিছোঁ হি কেন বি এ ডক্টৰ আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক দ্য মেন কেন বি এন অনেষ্ট মেন মানুহজন সৎ হ'ব পাৰে ডেট মিনচ হম দেট মিনচ পচিবিলিটি বুজাইছে যে মানুহজন সৎ হ'ব পাৰে দ্য মেন কেন বি এন অনেষ্ট মেন আকৌ এইটোলৈ লক্ষ্য কৰক হি কেন বি এ গুড ষ্টুডেণ্ট হি কেন বি এ গুড ষ্টুডেণ্ট তেওঁ এজন ভাল ছাত্ৰ হ'ব পাৰে ডেট মিনচ পচিবিলিটি বুজাইছে চ' এইধৰণে আমি কেন আৰু কেন বিটো বাক্যত ইউজ কৰিব পাৰোঁ তো বন্ধুসকল আপোনালোকে সেইটো নিশ্চয় বুজিব পাৰিছে জাষ্ট আপোনালোকে সূত্ৰকেইটা মনত ৰাখিবলৈ চেষ্টা কৰিব আকৌ এই বাক্যবিলাক নেগেটিভ বা ইণ্টাৰোগেটিভত কৰিলে আপোনালোকে জাষ্ট কেনৰ লগত নট লিখি দিব আকৌ কেনটো আগত লিখি দি কিনে আমি ইণ্টাৰোগেটিভত পৰিৱৰ্তন কৰিব পাৰোঁ তো নিশ্চয় বুজিব পাৰিছে আপোনালোকে জাষ্ট ফৰ্মুলাখিনি মনত ৰাখিবলৈ যত্ন কৰিব আৰু ইজিলি এই ধৰণে বহুতো চেণ্টেন্স গঠন কৰিব পাৰিব আশা কৰি বুজিব পাৰিছে তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই কিবা এটা ভাল লাগিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক